লাষ্টত মূৰত চাপ পাৰি দিবি আৰু তাৰ আপুনি মান দিলে বুকুতে মই নিচিনা লাগিছে বুকুতে মাৰিছে Hey guys, this is Kosto Das and welcome back to my YouTube channel Assam Blogger Boys. আজি কথা পাতিম আপোনাৰ ভাইৰ বাইকখনৰ বিষয়ে কথা তো বাইকখনৰ মোৰ হৈছে কি ইছ্যুবিলাক চাওঁচোন হওক গাইজ আমি যেতিয়া কাৰ্বি আংলং গৈছিলোঁ তেতিয়া মোৰ বাইকখনৰ সৰু এটা এক্সিডেণ্ট হৈ গ'ল মানে সৰু এটা এক্সিডেণ্ট বৰ বিশেষ ডাঙৰ নহয় কিন্তু গাড়ীখনৰ কি হ'ল মোক কিছুমান ইছ্যু হৈ গ'ল প্ৰব্লেমবিলাক মেইন হৈছে কি হ'ল ফ্ৰণ্টৰ যোনটো আপোনাৰ ৰাইট ছাইডৰ চকেট জবাৰ অইল চিটটো ফাটি গ'ল তো ইয়াৰ অইল গোটেই লিক হৈ পেলাই অইল লিক হোৱাৰ কাৰণে এইটো মই হেৰি কৰিব পৰা নাছিলোঁ অলপ প্ৰব্লেম হৈ যায় সেইটো কাৰণে মই বস্তুটো ঠিক কৰিব পৰা নাছিলোঁ মোৰ প্ৰথম ইছ্যুটো হৈ গ'ল ইয়াৰ মেইন ইছ্যুটো হৈ গৈছে মোৰ চকেট জবাৰ অইল চিলটো ফাটি গ'ল মেইন ইছ্যুটো হৈছে এইটো মই দেখিছিলোঁ এইটো মোৰ বাইকখন লক নহয় এইটো ইয়াৰ যোনটো লকৰ এই চিষ্টেমটো ভাগি গ'ল সম্ভৱ এইটো লকটো নহয় থাৰ্ড ইছ্যুটো হৈছে মোৰ ইয়াৰ যোনটো গ্লাছ লিভাৰটা ভাগি গ'ল লগতে আপোনাৰ ইয়াৰ মুচিয়া ফাটি গ'লে অৱস্থা নাই একেবাৰে হাস্তা খাৰাপ 4 নম্বৰ ইছ্যুটো হৈছে এইটো হৈছে মোৰ যেতিয়া এই এক্সিডেণ্ট হৈছিল তেতিয়া এই গিয়াৰ লিভাৰটা সোমাই পেলাই এইটো কটকৈ শব্দ এটা দিছে 2 নম্বৰ গিয়াৰটো লগাবলৈ দিগদাৰ হয় গিয়াৰ শিফটিঙত প্ৰব্লেম হয় তো মই সেইটো কাৰণে মই মেইন ইছ্যুবিলাক গম পাইছে মই বহুতবিলাক ব্লগত কথা কৈছিলোঁ যেন মই বাইকখন কি কাৰণে নিব পৰা নাছিলোঁ মই এটা এক্সট্ৰা ব্লগৰ ব্যৱস্থা কৰিম বুলি আপোনালোকক মই কথা দিছিলোঁ ঠিক আছে মেইন ব্লগটো আজি আহি গ'ল ত' ইয়াতে বেছি দেৰি নক'ব একেবাৰে যোৰহাটত লগ পামগৈ যাম এতিয়া KTMৰ চচুৰাল মানে KTMৰ ৱৰ্কশ্বপত যাম তো ভিডিঅ'টো আৰম্ভ কৰোঁ ব্লগ লেটছ গেট ষ্টাৰ্টেড ষ্টেডিয়াম চেক দে অ'কে বাই বতৰ ভাল আজি খালি টাইমটো হৈ গ'ল আপোনাৰ অলমষ্ট 2টাই বাজিব হ'ল তো লাঞ্চ টাইম হোৱাৰ আগে পাই গ'লেগৈ হ'ল এইখন আপোনাৰ যোৰহাটৰ ষ্টেডিয়াম হয় মজা যোৰহাটলৈ অহা নাই তেনেহ'লে আৰু অলপ আগতে এইখিনিতে জেবি আছে এদিন মই যোৰহাটৰ ওপৰত ভালকৈ ব্লগ এটা দিম বাৰু আপোনালোকক জেবি এইখন হৈছে আপোনাৰ জেবি কলেজ দেখোন এইখন কি ক'ব মানুহবিলাক ৰাস্তাই ঘাটে ফোন মুঠতে ফোন ভাই দেখকে সঞ্জীৱনী তাৰপিছত আৰু এইখন হৈছে আপোনাৰ ষ্টাৰ মিডিয়া এইখন দেখিলে এইখন ষ্টাৰ মিডিয়া তো আহিলে সোমাব ইয়াত ষ্টাৰ মিডিয়াত এইখন হৈছে মোৰ KTM বাবাৰ চচুৰাল সেয়া এতিয়া যাম ইয়াৰ হস্পিটেল গাইজ জাষ্ট এতিয়া পালোহি দেই তো বহুত পেচেণ্ট আছে ইয়াত অলপ দেৰি হ'ব বুলি কৈছে সিহঁতি খাবলৈ গৈছে তো সিহঁতি আহি লওক আহি মেলি লওক ধুনীয়াকৈ আৰু কি হয় মোৰ কামবিলাক হয় ভালদৰে দেখাই আছোঁ ঠিক আছে ষ্টেডিয়াম পেচেণ্ট বহুত গাড়ী আজি এখনৰ পিছত এখন আছে ৰেচাৰ বনাই আছে এইখন 3 নম্বৰ হয় তাৰপিছত মোপাল আহিব মোপাল হা সোনকাল জলদি যাব লাগে তক চাওকচোন কিমান পেচেণ্ট আছে এইবোৰ গোটেই গেদাৰ পাতি আছে মাল মজা সোনকালে মোৰখনো হৈ গ'লে হ'ল মান দিলে ঐ তোমাৰ ইউটিউব চেনেলটোৰ নাম কি আছিলে হেৰি আসাম ব্লগাৰ বইজ মানে আসাম ব্লগাৰ এই SSAN ব্লগাৰ ডাবল জি আৰ ছাবস্ক্ৰাইবাৰ এজন পাই গৈছোঁ এইটো আমাৰ KTMৰে হেৰি হয় তেওঁ চাৰ্ভিচিং কৰিবলৈ আহিছে তেওঁৱে বনাই আছে এখন বাইকখন ৰেচাৰ গ'ল পুৰা অৱস্থা নাই থাকি আছে ছাবস্ক্ৰাইব কৰি ন এইটো মজা এইটো ছাবস্ক্ৰাইব এইটো মজা তাৰপিছত বেল আইকনটো লগালত মাৰিছে মজা এতিয়া আসাম ব্লগাৰ পৰা জড়িত হৈ গ'ল তেওঁ মজা ঠিক আছে ভিডিঅ'টো চাবা ঠিক আছে অ'কে মজা ছাবস্ক্ৰাইবাৰজনো পাই গ'ল দেখিছে কাম কৰোঁতে ভাইকে লাগ দেখো উপায় নাই পেচেণ্ট বহুত আছে উপায় নাই বৰ দিগদাৰ বনো শুন
সেয়া এইটো কি কয় আমাৰ এইটো ফ্ৰণ্টৰ চকেটৰ পৰা অলচিটোৰ দাম কিমান 350 আৰু ফিটিং চাৰ্জটো কিমান 400 টকা আৰু এই ইয়াৰ যোনটো মোৰ ক্লাছ লিভাৰ এটা 120 টকা ক্লাছ লিভাৰ 120 টকা 450 চকেট জবা অইল ছিল অইলটো 150 টকা অইলটো 150 টকা মানে ট্ৰান্সটো কিমান 500 টকা হয় ন 500 টকা পৰি যায় অইল চিলটো আৰু মানে গোটেই বস্তুটো মেনেজ কৰোঁতে মানে আপোনাৰ 500 টকামান হ'বগৈ এতিয়া ইয়াৰ কামটো এইজনৰ কামটো হ'লগৈ মানে বস্তুটো এটা চাইছোঁ ৰ'ব কেনেকৈ ফিটিং কৰে সেইটো অলপ পাৰিলে দেখাম ঠিক আছে ফাইনেলি মোৰ বাইকখনৰ পাল পৰিলে এয়া অইল চিল খুলিবলৈ আৰম্ভ কৰিছে মনোজ কুইক কিমান দেৰি লাগিব আধা ঘণ্টা কি সলনি কৰিম কিমান দাম হ'ব চব মই কৈ আছোঁ আপোনালোকৰ ঠিক আছে ৰাতি অঁ বসন্তে পুৰা খুল খাই গ'ল গাইজ মই এতিয়া আপোনাৰ অইল চিলটো বনি আছে চকাপ জাৱাৰ যোনটো অইল চিলটো বনাই আছোঁ তাৰপিছত নেক্সট ইয়াৰ পাছত হ'ব মোৰ মেবি হেণ্ডেল বাৰডালো অলপ বেকা হৈছে নেকি মই মানে এলাইনমেণ্টটো অকণমান ঠিক কৰি আছোঁ যদি চেঞ্জ নহয় এইটো যদি অলপ এলাইনমেণ্টটো যদি সিহঁতে মিলাব নোৱাৰে দেন এইটো চেঞ্জ কৰি দিয়া হ'ব তাৰপাছত চাম আমি যোনটো ক্লাছ লিভাৰডাল চেঞ্জ কৰিম তাৰপিছত আকৌ মোৰ অলপ এক্সেলটাৰ কেবুলডাল অলপ চেঞ্জ কৰিব লাগিব তো অলপ টাইট লাগিছে তো সেইটো চেঞ্জ কৰিম তাৰপিছত আৰু চাই লওঁ ৰ'ব কি হয় আৰু ঠিক আছে ষ্টেডিয়াম এক্সেল কেবুলডাল চেঞ্জ হৈ আছে তো বেজেন লাগে আৰু হ'ব ক্লাছ লিভাৰ চেঞ্জ হৈছে আমাৰ চেফটি ভাই বেটাৰ পুৰা কামত লাগি আছে চেফটি ভাই অ'কে মজা হৈছেগৈ আৰু সময় হৈছেগৈ আপোনাৰ এতিয়া অলমষ্ট বাজি গ'ল আপোনাৰ এতিয়া 5:30 বাজিব 5:20 হৈ গৈছে তো উপায় নাই মানুহ বেছি আছিলে আজি ভিৰ বেছি পেচেণ্ট বেছি উপায় নাই মোৰ ভাগৰ পেচেণ্টটো অলপ মেজৰ কেছ হৈছেগৈ আৰু ইয়াৰ পাছত অকণমান ৱাছটো কৰি দিম বেটাক অকণমান ধুৱাই দিম খাচকৈ আমাৰ চেফটি ভাই খাচকৈ পানী অলপ মাৰি দিব ধুই দিম আৰু ভোকো লাগিছে পেটত চিপছ খাই ক'ত ভোক মৰিব ঠিক আছে এতিয়া ক্লাছ লিভাৰটো চেঞ্জ হ'ব তাৰপিছত ৱাছ কৰিম আৰু চেণ্টটো অলপ ক্লিন কৰিম তাৰপিছত যাবগৈ পাৰিম ঠিক আছে আৰু পে'মেণ্ট কৰিব লাগিবই নকৰিলেতো আৰু মোৰ বাইক অলৰেডি কাম হৈ গৈছেগৈ এতিয়া আমাৰ চেফটি ভাই ধুবলৈ নি আছে ঠিক আছে চেফটি ভাই সোনকালে ধুই দিয়া আৰু বিনা যাব পাৰিম ঠিক আছে 6টামান বাজিব হৈ গ'ল আৰু কাম হৈ গ'ল ধুই আহি লওক ৰ'ব তাৰপিছত আমি ঘৰ যাম ঠিক আছে মজা তো মোৰ বিলটো আহি গ'ল আপোনাৰ ফৰ্ক অইল আৰু আপোনাৰ চকেট জবা অইল ছিল আৰু কেবুলটো মিলাই আপোনাৰ 640 টকা আৰু লগত আপোনাৰ 300 টকা লেবাৰ পে'মেণ্টটো হৈ গ'ল এতিয়া গৈ থাকোঁ ঐ মনোজ চেটে অ'কে তো দেখিছে নহয় কিমান সময় হৈ গ'লগৈ অলমষ্ট ৰাতি হৈ গ'লগৈ এতিয়া আপোনাৰ সময় হৈ গ'ল আপোনাৰ 6:18 যাওঁ বোলো ওলাই দিওঁ গৈ থাকোঁ বোলক এতিয়া তো ৱাও মজা লাগিছে কমফৰ্ট চালা আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পাইছে প্লিজ এটা লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ঠিক আছে আৰু লগতে ঘণ্টা বটনটো দবাবলৈ নাপাহৰিব এটা নতুন ভিডিঅ'ৰ নতুন টপিকৰ সৈতে আপোনালোকক আকৌ লগ পাইছোঁ টিল দেন কিপ ৱাচিং জয় অসম
কিমান দেৰি হ'ব বনাওঁতে মোৰ বেলেগ কাম লাগি আছো আচ্ছা সঁচাকৈ সোনকালে কৰি দিবা এনেই কৰি দিম মানে পুৰা বিজি মানুহ দেখিছা নাই বিজি মানুহ এইজন ৰঞ্জিত আলি পেচেণ্ট বহুত আছে উপায় নাই বৰ দিগদাৰ মই যামগৈ ঐ And we gonna let it